आज प्रथम तो खबर है डिसेम्बर लेकिन बंध थको निकी स्कूल समूह सरकार स्पष्टीकरण कोविड 19 परिप्रेक्षित देश मार्च माह बंध हो शिक्षानुषानूर तला डिसेम्बरते खुल सांबा माध्यम प्रसारित बतरीक नोटसात कैसे केन्द्रीय सरकार केन्द्रीय सरकार अधीनस्थ प्रेस इनफर्मेशन ब्यूरोर फल दिया सम्पर्क स्पष्टीकरण पी आई वि फेक्ट चेक नाम ट्विटार एकाउंट प्रकाश कर अनुसरी डिसेम्बर लेकिन विद्यालय समूह बंध रखार क्षेत्र एटे कोरण सिद्धान ग्रहण करा हुआ ना एने खबरक भुआ आख्या से संस्थाटे उल्लेख जो सरकार कईबाखों राज्य सरकार सेप्टेम्बर विद्यालय समूह खुली दियार परिकल्पना ग्रहण कर सरकार एक प्रस्तावित निर्देशवल राज्य परामर्श प्रकाश कर 25 अगस्त पास राज्य स्कूल कलेज खोलार सम्भावना विगत कईबाह बंद हो राज्य स्कूल कलेज कोरोनार संक्रमण यह सिद्धान ग्रहण कर शेहतिया राज्य सरकार स्कूल कलेज खोलार सिद्धान ग्रहण कर जनसाधारण परामर्श विचार से सरकार जीतु शिक्षार्थी भविष्य कथा चिंता कर लब सरकार क्षेत्र शिक्षामंत्री हिमंत विश्व शर्मा कहे क्षेत्र आम राइज जनसाधारण परामर्श विचार बहु परामर्श आम जिसके परामर्श दी विचार दी पे आम सको परामर्श चाली जारी चाय 25 अगस्त एक सिद्धान लम गए 25 अगस्त पास स्कूल कलेज खोलार सम्भावन अधिक अह माह बृद्धि पा एयरटेल भोडाफोन आइडियार प्रिपेड पोस्ट पेडर निरीख देशों दु आघाड़ी टेलिकम प्रतिष्ठान भारतीय एयरटेल भोडाफोन आइडियार प्रिपेड पोस्ट पेडर निरीख अह माह बृद्धि पार सम्भावना আছে এক বিশেষ সূত্রই এই কথা প্রকাশ কৰিছে সূত্রটোৱে প্রকাশ কৰা অনুসৰি সেপ্টেম্বৰৰ মাজভাগ অথবা অক্টোবৰৰ প্ৰথম ভাগৰ পৰা এয়ারটেল ভোডাফোন আইডিয়াৰ প্রিপেইড পোষ্টপেইডৰ নির্বাচিত প্ল্যানৰ নিৰিখ প্ৰায় 10% বৃদ্ধি কৰা হ'ব কেন্দ্ৰীয় চৰকাৰে টেলিকম কোম্পানীসমূহক আদায় দিবলৈ কোৱা এজিআৰ অৰ্থাৎ এডজাস্ট গ্ৰেচ ৰেভিনিউৰ জোৰা মাৰিবলৈ কোম্পানীকেইটা প্রিপেইড পোষ্টপেইডৰ নিৰিখ প্ৰায় 10% বৃদ্ধি কৰাৰ পৰিকল্পনা কৰিছে বুলি সূত্রটোৱে জানিবলৈ দিছে যদি কোম্পানী দুটাই প্রিপেইড পোষ্টপেইডৰ নিৰিখ 10% বৃদ্ধি কৰে তেন্তে গ্ৰাহকে উপৰিঞ্চি ভাল धन भरबलिया हम उल्लेख जो एजीआर आदाय दियार प्रसंग उच्चतम न्यायालय टेलिकम कम्पानी और केन्द्र सरकार मजदूर दीर्घदिन जुरी एन जुज चल आए टेलिकम कम्पानी समूह एजीआर आदाय दियार क्षेत्र सरकार 20 बचर समय विचार सूत्रटे सदृढ़ कर मते टेलिकम कम्पानी दूटा राजहर परमाण बृद्धिर प्रिपेड पोस्टपेडर निरीख 10% बृद्धि कर कथ भाई से अवश्य विषय तो सन्दर्भ भारतीय एयरटेल और भोडाफोन आइडिये स्पष्टको एको कथा प्रकाश कर ना सर्वकाल अभिलेख भंग 35 बस पुरनी जोता बिक्री हल 4.7 কোটি টাকা এজোর জোতার দাম কেমন হব পারে হেয়া সহজতে অনুমান করিব পৰা বিধৰ যদিও ইয়াত এনে এজোর জোতার দাম কব খোজা হৈছে যেটো কল্পনা কৰিবলৈ টান আৰু হেয়া এজোর পুরনি জোতা হে প্রসিদ্ধ বাস্কেটবল খেলুৱৈ আৰু আমেরিকাৰ ড্ৰিম টিমৰ অংশ হিচাপে থকা মাইকেল জৰ্ডানৰ নিস্কাৰ্ট 6,15,000 ডলাৰৰ অভিলেখ পৰিমাণৰ দামত নিলাম হৈছে ক্রিস্টি অকৰছনৰ মতে এই বিশেষ জোতাযোৰে প্ৰায় 4.7 কোটি টকা লাভ কৰিবলৈ সক্ষম হৈছে কোম্পানীটোৱে জানিবলৈ দিয়ে যে কেমামান পূৰ্বে এই বাস্কেটবল তারকাগৰাকীৰ এজোৰ জোতা অভিলেখ গৰি বিক্ৰী হৈছিল এবাৰ সেই অভিলেখ ভংগ হৈছে যোৱা মে মাহত এয়াৰ জৰ্ডান এক টিমৰ তেওঁৰ জোতাযোৰ 5,60,000 ডলাৰত বিক্ৰী হৈছিল আনহাতে আয়োজকসকলে নতুন নিলামৰ জোতাযোৰে পোৱা দাম আৰু অধিক লাভ কৰিব বুলি আশা কৰিছিল আয়োজকসকলে জানিবলৈ দিয়া মতে এই স্নিকাৰ্ছ জৰ্ডান এক টিমৰ যিযোৰ NBA তারকাগৰাকীয়ে 1998 চনত এখন প্ৰদৰ্শনীমূলক মেচত পিন্ধিছিল মেচখন ইটালীত খেলোৱা হৈছিল আৰু সেই মেচখনত জৰ্ডানে বলটো ইমান জোৰেৰে মাৰিছিল যে বেকবোৰ্ডৰ গ্লাছ ভাঙি গৈছিল জৰ্ডানক নেচনেল বাস্কেটবল লীগ অৰ্থাৎ NBAৰ সৰ্বকালৰ মহান খেলুৱৈৰ হাৰিৰত ধৰা হয় 90ৰ দশকত চিকাগো বুলছৰ পৰা খেলি জৰ্ডানে 6টা NBA খিতাপ জয় কৰাৰ লগতে প্ৰতিবাৰে তেওঁ মোষ্ট ভেলুৱেবল প্লেয়াৰ নিৰ্বাচিত হৈছিল ত্ৰাহি মধুসূদন চীনৰ প্ৰলয়ংকাৰী বানে খাদ্য সংকট নমাই আনিছে চুবুৰীয়া দেশ চীনত সংকটে লগ নেৰা হৈছে বিশ্বৰ অন্যতম বৃহৎ ৰহস্যময়ী দেশ চীনক কৰোনা সন্ত্ৰাকৰ পিছতে বাৰে বাৰে অহা প্ৰলয়ংকাৰী বানত ত্ৰাহি মধুসূদন আওৰাইছে চীনে আন্তৰ্জাতিক সংবাদ মাধ্যমৰ খবৰ অনুযায়ী দেশখনত হৈ থকা প্ৰলয়ংকাৰী বানৰ ফলত খাদ্য সংকটে দেখা দিছে চীনত চীনৰ ৰাষ্ট্ৰপতি জি জিনপিঙে খালী প্লেট অভিযান নামৰ এক অভিযানৰ দ্বাৰা খাদ্য নষ্ট নকৰিবলৈ দেশবাসীক এক আহ্বান জনাইছে আনকি ৰাষ্ট্ৰপতিগৰাকীয়ে খাদ্য নিৰাপত্তা আৰু সংকট সম্পৰ্কে দেশখনৰ নাগৰিকক সচেতন হৈ উঠিবলৈ আহ্বান জনাইছে ৰাষ্ট্ৰপতিৰ এই আহ্বানৰ পিছত চীনৰ চৰকাৰে দেশৰ খাদ্য নিৰাপত্তাৰ বাবে যাৱতীয় পদক্ষেপ গ্ৰহণ কৰিছে বুলি জানিব পৰা গৈছে উল্লেখ্য যে চীনৰ দক্ষিণ প্ৰান্তত হোৱা প্ৰলয়ংকাৰী বানত হাজাৰ হাজাৰ টন খাদ্য শস্য উটি গৈছে ইয়াৰ ফলত কিছুদিনৰ পিছতে দেশজুৰি খাদ্য শস্যৰ নাটনিয়ে দেখা দিব বুলি আশংকা কৰিছে দেশখনৰ বিশেষজ্ঞসকলে
দেশখনৰ চৰকাৰে বিভিন্ন সংগঠনৰ জৰিয়তে দেশৰ নাগৰিকসকলক খাদ্য শস্য নষ্ট তথা অপচয় বন্ধ কৰিবলৈ অনুৰোধ জনাইছে। টিকটকৰ ভাৰতীয় ব্যৱসায় কিনিব ৰিলায়েন্সে। টিকটক এটা প্ৰজন্মৰ বাবে মেনিয়া হোৱা এই টিকটকে এতিয়া ভাৰতত নিষিদ্ধ, কিন্তু এতিয়াও ভাৰতৰ ওপৰত হেন চকু এৰি দিয়া নাই টিকটকে। বিশেষকৈ ভাৰতীয় বজাৰখন পুনৰ ঘূৰাই ল'বলৈ উঠি পৰি লাগিছে প্ৰতিষ্ঠানটোৱে। শেহতীয়াকৈ জানিব পৰা মতে ভাৰতত নিষিদ্ধ হোৱাৰ পিছত প্ৰতিষ্ঠানটোৱে পুনৰ ভাৰতলৈ প্ৰত্যাৱৰ্তনৰ প্ৰয়াস কৰিছে। লগতে টিকটকৰ পেৰেণ্ট কোম্পানী বাইটডান্সে টিকটকৰ ভাৰতীয় ব্যৱসায়ৰ বাবে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডক বিক্ৰী কৰিবলৈ আগ্ৰহ প্ৰকাশ কৰিছে। অৱশ্যে এতিয়ালৈ দুয়োটা প্ৰতিষ্ঠানৰ মাজত হোৱা নাই কোনো চুক্তি। 2021ত এপ্ৰিলৰ আগতে হ'ব অসম বিধানসভাৰ নিৰ্বাচন। সমষ্টি পুনৰ নিৰ্ধাৰণ নহয় নিৰ্বাচনৰ পূৰ্বে। অসম বিধানসভাৰ 2021 বৰ্ষত অনুষ্ঠিত হ'ব লগা নিৰ্বাচন ফেব্ৰুৱাৰী মাৰ্চৰ ভিতৰত অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে। দেশৰ নিৰ্বাচনী আয়োগে জাৰি কৰা এক নিৰ্দেশনাত এই ইংগিতেই পোৱা গৈছে। 7 আগষ্টত ৰাজ্যৰ মুখ্য নিৰ্বাচনী বিষয়ালৈ প্ৰেৰণ কৰা এক নিৰ্দেশত 15 জানুৱাৰী 2021ৰ ভিতৰত ফটোযুক্ত ভোটাৰ তালিকা প্ৰকাশ কৰাৰ নিৰ্দেশ দিয়া হৈছে। এই সন্দৰ্ভত দেশৰ নিৰ্বাচনী আয়োগে 23/2020 ERS নম্বৰৰ জৰিয়তে এই বিষয়ে এক নিৰ্দেশনা দিছে। উল্লেখ্য যে কৰোনা ভাইৰাছৰ লকডাউন আৰু আনলক পৰ্ব অন্ত পৰাৰ পিছতেই ফেব্ৰুৱাৰী মাৰ্চ মাহৰ ভিতৰত ৰাজ্যত নিৰ্বাচন অনুষ্ঠিত হ'লেও আচৰিত হ'ব লগা একো নাই। ইফালে সমষ্টি পুনৰ নিৰ্ধাৰণৰ সন্দৰ্ভত তৎপৰতা প্ৰদৰ্শন কৰিলেও 2021ৰ নিৰ্বাচনৰ পূৰ্বে সেয়া সম্পূৰ্ণ হৈ উঠা সম্ভাৱনা ক্ষীণ, কিয়নো সমষ্টিসমূহৰ ভোটাৰ তালিকা 1 জানুৱাৰী 2021ত প্ৰকাশ কৰিবলৈ নিৰ্বাচন আয়োগে নিৰ্দেশ দিয়াৰ পাছত 3-4 মাহৰ ভিতৰত সম্ভৱ হৈ নুঠিব। ভৱিষ্যতৰ দল গঠনৰ বাবে বিচাৰি আনিছিলোঁ এই টুকুৰা হীৰা, ধোনীৰ অৱসৰ ঘোষণাৰ পিছতে দাদাই কৰিলে বিশেষ মন্তব্য। ভাৰতীয় ক্ৰিকেট দলত ধোনীক স্থান দিছিল সৌৰভ গাংগুলীয়ে। ধোনীৰ অৱসৰৰ সিদ্ধান্তক সন্মান জনাই গাংগুলীয়ে কৈছে যে ধোনীৰ নেতৃত্ব প্ৰদানৰ অসাধাৰণ ক্ষমতা দলত আকৌ পুনৰাবৃত্তি হোৱাটো কঠিন। সৌৰভ গাংগুলী অধিনায়ক হৈ থকাৰ সময়তে 2004 চনত মহেন্দ্ৰ সিং ধোনীৰ অভিষেক ঘটিছিল জাতীয় দলত। ধোনীয়ে অৱসৰ ঘোষণা কৰাৰ পিছত সৌৰভ গাংগুলীয়ে কৈছে যে এটা যুগৰ অৱসান ঘটিছে। বিশ্ব ক্ৰিকেট বা ভাৰতীয় ক্ৰিকেটে সহজে ধোনীৰ সমকক্ষ খেলুৱৈ পুনৰ লাভ কৰাটো অত্যন্ত কঠিন হ'ব, বিশেষকৈ লিমিটেড অভাৰ ফৰ্মেটত। 2007 চনত ধোনীয়ে লাভ কৰে দলৰ অধিনায়কৰ দায়িত্ব। ধোনীৰ প্ৰথম ছিৰিজ আছিল পাকিস্তানৰ বিৰুদ্ধে। ভাৰতক 200খন মেচত নেতৃত্ব দিছিল ধোনীয়ে। যেতিয়া সৌৰভ গাংগুলীৰ নেতৃত্ব ধোনীয়ে কেৰিয়াৰ আৰম্ভ কৰিছিল তেতিয়া প্ৰথম কেইখনমান মেচত একেবাৰে নিৰাশাজনক প্ৰদৰ্শন কৰিছিল ধোনীয়ে, কিন্তু তথাপিও ধোনীৰ ওপৰত বিশ্বাস হেৰুৱাই পেলোৱা নাছিল গাংগুলীয়ে। আৰু গাংগুলীৰ সন্মান ৰাখি ধোনীয়ে পাকিস্তানৰ বিৰুদ্ধে সেই ছিৰিজতে 148 ৰাণৰ বিস্ফোৰক ইনিংছ খেলে। পিছত শ্ৰীলংকাৰ বিৰুদ্ধে 183 ৰাণৰ দুৰ্দান্ত ইনিংছ খেলি এক ৰাতিতে তাৰকাৰ শাৰীলৈ অগ্ৰসৰ হয় ধোনী। ধোনীৰ 15 বছৰীয়া কেৰিয়াৰক লৈ আউটষ্টেণ্ডিং বুলি কৈছে গাংগুলীয়ে। অৱসৰৰ পিছত ধোনীৰ জীৱনৰ দ্বিতীয় ইনিংছৰ বাবেও শুভেচ্ছা জনালে সৌৰভ গাংগুলীয়ে।